হয় বৰহি ৰাজ্যত কৰ্মসূত্ৰে যোৱা নাহৰণি গাঁৱৰ অপূৰ্ব দাস নামৰ ব্যক্তিজন নিৰুদ্দেশ হোৱাক লৈ চাঞ্চল্য সৃষ্টি হৈছে মেৰাপানীত। আচলতে কৰ্মসূত্ৰে বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ অসমৰ যিসকল যুৱক আছে তেওঁলোকে বহিৰাজ্যলৈ যায়। বহিৰাজ্যলৈ যোৱা সময়ত বহুত নিৰুদ্দেশ হয়। আচলতে ঘটনাটো কি হয় সম্পূৰ্ণ তথ্য আচলতে পোহৰলৈ আহিবলৈ অসম আৰক্ষী সক্ষম হ'ব মানে বহুত যুৱকৰ মৃত্যু হয়, কিন্তু এই যুৱকৰ লগত বিভিন্ন অপৰাধজনিত ঘটনা সংঘটিত হয়। সম্পূৰ্ণ ঘটনাত এই এনেদৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা হৈ আহিছে। আচলতে আজি নলিনী পথাৰৰ যি অপূৰ্ব দাস তেওঁ বহিৰাজ্যৰ কৰ্মসূত্ৰে গৈছিলে, কৰ্মসূত্ৰে যোৱা পথতে তেওঁ বহিৰাজ্যত নিৰুদ্দেশ হৈছে। তাকে লৈ তেওঁলোকে পৰিয়ালে মেৰাপানী আৰক্ষীৰ থানাত এজাহাৰ দাখিল কৰাৰ লগতে ৰেলৱে আৰক্ষীকো অৱগত কৰিছে। সম্পূৰ্ণ ঘটনাটো আচলতে তেওঁলোকৰ পৰিয়াল আছে, তেওঁ পৰিয়ালৰ পৰা আমি জানিম। তেওঁ এটা দৰিদ্ৰ পৰিয়ালৰ, আচলতে পৰিয়ালটো ভৰণ পোষণ দিবৰ কাৰণে তেওঁলোকে অসমৰ বহিৰাজ্যলৈ যায়। আচলতে ঘটনাটো কি হৈছিলে গোটেই কথাটো? আচলতে মানুহজন এইটো কি কয় ছয় তাৰিখে গৈছিলে, চেন্নাইলৈ যাওঁ বুলি কৈছিলে, ফকাটিঙতে ট্ৰেইনত উঠিছে, লগত আমাৰ মানুহজন এদিনো যোগৈ নাই পোৱা আগে পিছে, যিজন ল'ৰাই লৈছিলে বিজু দাস বুলি কয়, বিজু দাসৰ লগতে আমি তাকে গাৰ্জেন কৰি পঠিয়াই দিলোঁ। সি কল আপোনালোকে চিন্তা নকৰিব মই ভালে কুশলে পোৱামগৈ বুলি। তাৰপৰা এতিয়া কালি কিবা সোমবাৰে দিনা পাবগৈ লাগে, সোমবাৰে দিনা সি ফোন কৰিছে যে বোলে মানুহজন মোৰ লগত নাই, হেৰাই থাকিলে, বিচাৰি ফুৰিছোঁ মই পোৱা নাই সেনেকৈ বুলি কৈছে। হয়, মই দেখুৱাওঁ সামগ্ৰিক পৰিৱেশ, দেখুৱাওঁ আচলতে ঘৰখনত এটা আৱাস গৃহ, আচলতে প্ৰধানমন্ত্ৰী আৱাস গৃহ বুলিকে ক'ব পাৰি এই গৃহটো। তেওঁলোকে দৰিদ্ৰ পৰিয়াল, আচলতে দৰিদ্ৰ পৰিয়ালটো ভৰণ পোষণ দিবৰ কাৰণে এইসকল ব্যক্তি বহিৰাজ্যলৈ কৰ্ম সংস্থাপন বিচাৰি যায়। আচলতে সংস্থাপন বিচাৰি যোৱা পথত বহুত নিৰুদ্দেশ হয়, বহুতৰ লগত অপৰাধজনিত ঘটনা সংঘটিত হয়। আচলতে গোটেই ঘটনাটো অসম আৰক্ষী গুৰুত্ব সহকাৰে লৈ পিনি আচলতে এটা দুষ্টিকাৰী চক্ৰ আছে জড়িত, সেই চক্ৰত উৎখাত কৰিবলৈ আজি পৰিয়ালটো ভৱিষ্যত কি হ'ব? আপোনালোকৰ পৰিয়ালত কোন কেনেকৈ আছে কোন কোন আছে আপোনালোকৰ পৰিয়ালত? মামা মামী, এতিয়া মামা নাই বাহিৰলৈ গৈছে, আৰু ল'ৰা দুজন, ল'ৰা সৰুজন বাহিৰতে আছে, ডাঙৰজন ঘৰত আছে। তেওঁ আচলতে আমি দেখিব পাইছোঁ যেতিয়া আপোনালোকে দিন হাজিৰা কৰি আছিলে ইয়াত কৰ্ম সংস্থাপন নাপাই পিনি বহিৰাজ্যলৈ গ'ল, এতিয়া একমাত্ৰ তেওঁৱে ভৰসা কৰি পৰিয়ালটো পোহপাল কৰি আছিলে, এতিয়া যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। হয়, এতিয়া বহুত অসুবিধাৰ সন্মুখীন হ'ব। এতিয়া ডাঙৰ ল'ৰাজন বেলেগকৈ থাকে, এতিয়া মামী এতিয়া অকলশৰীয়া হৈ আছে। হয়, এতিয়া মানে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কিবা অনুৰোধ জনাব নেকি, আৰু অসম আৰক্ষী ডি জি পি মহোদয়ক কিবা জনাব নেকি? জনাব, চৰকাৰী ব্যৱস্থা ল'ব লাগে, মানুহজনক বিচাৰি উদ্ধাৰ কৰিব লাগে, যেনেকৈ গৈছিলে যাতে যেনেকৈ সেনেকৈ আকৌ ঘৰলৈ ঘূৰি আহে। হয়, আমি এটা কথা উল্লেখ কৰিব লাগিব, আচলতে অপূৰ্ব দাস, অপূৰ্ব দাস পোনপ্ৰথমবাৰৰ বাবে বহিৰাজ্যলৈ তেওঁ গৈছিলে কৰ্ম সংস্থাপন বিচাৰি, তেওঁ আজি পৰ্যন্ত তেওঁ অসমৰ বাহিৰলৈ তেওঁ যোৱা নাই। এজন ব্যক্তিয়ে বিশেষ দায়িত্ব গ্ৰহণ কৰিছিলে, তেওঁ সম্পূৰ্ণ দায়িত্ব লৈছিলে যে মোৰ লগত যাব, আপোনালোকে নিশ্চিন্ত থাকক। যোৱা পথত কোনটো ষ্টেচনত তেওঁ নিৰুদ্দেশ হৈছিলে আপোনাৰ অকণমান জানিম? হেৰি পেৰেম্বৰ বুলি কয়, পেৰেম্বৰ সেয়াতে নাইকিয়া হৈছে বুলি কৈছে। সেইটো সৈতে যোনজন ব্যক্তি নিছিলে তেওঁলোকে যোগাযোগ কৰিছিলে নেকি? যোগাযোগ কৰি আছোঁ আমি, খালি ফোনটো কোনোবা সময় ৰিচিভ কৰে, কোনোবা সময় ছুইচ অফ কৰি দিয়ে, আৰু তাৰপিছতে এতিয়া আকৌ কোনোবা মিয়া এজনক দিছে কথা পাতিবলৈ। আচলতে সম্পূৰ্ণ ঘটনাটো বিজু দাসে গুৰুত্ব সহকাৰে লৈছিলে, তেওঁ পৰিয়ালটো আশ্বাস দিছিলে যে মই সম্পূৰ্ণ দায়িত্ব বহন কৰিছোঁ, তেওঁক লৈ যাম বহিৰাজ্যলৈ, কৰ্ম সংস্থাপন দিম। এতিয়া বিজু দাসৰ সকলো ফোন বাৰম্বাৰ ট্ৰাই কৰা হৈছে, কিন্তু তেওঁ বিভিন্নজনক নিজৰ ফোনটো দিয়াৰ এক গুৰুত্ব অভিযোগ উত্থাপন কৰিছে। অসম আৰক্ষীয়ে এই সম্পূৰ্ণ বিষয়টো গুৰুত্ব সহকাৰে ল'ব লাগে, আৰু এই এই দুখীয়া নিচলা অপূৰ্ব দাসক আচলতে কি হ'ল, তেওঁ ক'ত নিৰুদ্দেশ হ'ল, সম্পূৰ্ণ তদন্ত কৰি তেওঁক উদ্ধাৰৰ বাবে এই গাঁওবাসীৰ লগতে তেওঁৰ পত্নী আছে, তেওঁৰ বোৱাৰী আছে, আৰু গাঁওবাসী আছে, মেৰাপানীবাসী আছে, সকলোৱে মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ডি জি পি মহোদয়ক অনুৰোধ জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।